নমস্কাৰ, পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। আৰু এতিয়া বাজিছে 9:30, আৰু এই 9:30 এনেকুৱাই গৰম পৰিছে, বেলেগ গৰম পৰিছে। গৰমত একো কামেই কৰিবলৈ মন যোৱা নাই। ঘৰো সাৰিলোঁ, ঘৰটো সাৰি পিনি অকণমান বহিলোঁ আৰু এতিয়া বোলো ভাতকেইটা বনাই লওঁ বোলো। আৰু বেছি গৰম পৰিলে ভাতকেইটা বনাবলৈও মন নাযাবগৈ, বহি থাকিবলৈকে মন যায়, ইমানেই গৰম পৰিছে। আৰু ঘৰ দুৱাৰ মচিবলৈ আছে, মই বোলো ভাতকেইটা বনাই লওঁ, তাৰপিছতহে মচিম দেই। দেহাটোহে মানে বেলেগ অসহ্য পাইছে গৰমত। আপোনালোকৰ তেনেকুৱা হৈছে নাই নে? মোৰহে অকল গৰমৰ কাৰণে এনেকুৱা লাগিছে, গাবোৰ বহুতেই বেয়া লাগিছে, মানে একদমেই কাম কৰিবলৈ মনেই যোৱা নাই। আৰু এয়া আজি বনাবলৈ লৈছোঁ, এয়া ভোলৰ ভাজি এখন বনাম আৰু দালি চালি তেনেকৈ বনাম। চাই যাব আজিৰ দিনটো কিনো পাৰোঁ গৰমত আপোনালোকক দেখুৱাবলৈ। দাইল বনাবলৈ লৈছোঁ, কচু আৰু কচু এটা দি দিছোঁ, আৰু মগু দাইল, মচুৰ দাইল তেনেকৈ দি দিওঁ। দাইলকণ বনাই লওঁ। দাইলটো বহাই দিছোঁ আৰু পিঁয়াজ দি দিছোঁ। এইফালে দাইলটো নমালো হৈ গ'ল, এইফালে ভোল আৰু আলু। মাছ আছিলে নহয় সেইদিনাখন, পুঠি মাছ খোৱা নহ'লে এইকেইদিন কুকুৰা খাই থাকোঁতে। এতিয়া ভোলৰ লগতে মাছ কেইজনীমান দি দিওঁ। পটাতে বনাওঁ, দিছোঁ জলকীয়া। এইখিনি পিচি লওঁ দেই, তাৰপিছত খাব সময়ত দেখুৱাম একেবাৰে। ৰ'দ দেখা, ৰ'দ। এয়া ভাত খাবলৈ লৈছোঁ দেই, কলপাতৰে লৈছোঁ খাবলৈ। কলপাত আছে,
বেঙেনা এটা পুৰি লৈছোঁ চাটনি, তাৰপৰা ভোল আৰু মাছৰ ভাজি, তাৰপিছত এইফালে কচু আৰু দাইল এইফালে ভাতকেইটা খাই লৈছোঁ দেই গৰমে গৰমে। কি খাবা আৰু গৰমত ভাত, টেঙা চেপি ল'লে ভাল লাগিব খাবলৈ, সৰহকৈ টেঙা খাই লওক। এই ৰ'দৰ তাপত একদম গছৰ পাত লেলি গৈছে, দেখিছেনে এই ফুলখিনি, ফুলখিনি গোটেই পাত লেলি গৈছেগৈ এইখিনি। আজি চোতাললৈ এতিয়া ওলাই আছোঁ, ইমান ৰ'দ যে চোতাললৈ ওলাবই নে, পদূলিটো বাঢ়ি আজি এতিয়াহে হৈছোঁ ৰাতিপুৱা পৰা। ৰ'দ যি গৰম, গৰম শেষেই নহ'বগৈ, আহিন সোমালে এতিয়া ৰ'দেই নোযোৱাই হ'ল। অঁ এইজোপা ফুলিছে যদি কিন্তু বৰষুণে যাক আহিব পাৰে আৰু দেই, বস্তু এইজোপা ফুলিছে যদি, এই ফুলজোপা দেখুৱাইছোঁ ৰ'ব, এইজোপা ফুলিছে দেই, এইজোপা ফুলিলে আকৌ বতাহ বৰষুণ আহে বুলি কয়, এইজোপা দেখোন ফুলিছে, বতাহ বৰষুণ আহেই নি আকৌ, আহো আহ, ইমান কষ্ট পাইছোঁ আমি গৰমত। সেয়া আমাৰ তুলসী গছবোৰ দেখিছেনে, য'তে ত'তে ইমান উঘালিলেও হয় য'তে ত'তে, তুলসী লক্ষী হৈছে বুলি কয়, তুলসী বুলি চবতে হ'লে তুলসী পুলি উঘালোঁ, সিফালে হয় সিফালে উঘালোঁ তুলসী পুলি হয়, মানে থাক আৰু তহঁতি মুখৰ আগতে থাক, বেয়া নাপাবি আৰু, কৈছোঁ মোৰ মেখেলা লাগিলেও তহঁতি বেয়া নাপাবি, নিজৰ নিজে হৈছোঁ ইমান উঘালি থাকিলেও জেগাতে হয়, কি কৰিম উপায়টো নাই, লাইটকেইটা জ্বলাই দিওঁ দেই। এইফালে চাহ অকণমান লৈছোঁ খাবলৈ, এজন গৈছে বজাৰলৈ আৰু মই বোলো মিঠাই কেইটামান লৈ আহিব বোলো চাহ খাবলৈ, চাহ খাবলৈ গ'ল 4 বজাত, এতিয়া বাজিলে 6 বাজিলে, এই মিঠাই চাহ খাম খাম খামকৈ ৰখি থাকোঁতে এতিয়া 6 বাজিলে, এতিয়া সেই এনেকৈ চাহকণ খাই লওঁ আৰু, দিনটো চাহ খোৱাই নাই দেই, গৰমত টেঙা পানী চেপিলোঁ আৰু সেই টেঙা পানী খালোঁ, এতিয়াহে চাহ অকণমান খাবলৈ লৈছোঁ। আজি যি গৰম, টিউশ্যনো নাই অহা, ভালেই পাইছোঁ আৰু টিউশ্যনো নাই অহা, ইমান গৰমত পঢ়াবলৈও মন নাযায় নহয় ইমান গৰমত, সেইকাৰণে অকণমান ফ্ৰী ফিল আহিছে আজি অকণমান, সদায় গৰমত। এইফালে কি কি আনিলে দেখুৱাইছোঁ দেই, এইফালে এইবোৰ অঁ এইবোৰ মিঠাই, কিবাকিবি মিঠাই আনিছে, তাৰপৰা এইফালে মিঠাতেল, তাৰপৰা এয়া মাছ, কাইলৈ নিয়ম আছে সেইকাৰণে আনি থৈ দিছে এই মাছ, তাৰপৰা এইফালে আলু দাইল ৰাজমাহ মাটি দাইল মাটি দাইল মচুৰ দাইল, তাৰপৰা এইবোৰ পাণ তামোল আৰু এইবোৰ আৰু চব্জি আৰু আলু দাইল ধনিয়া বিলাহী আদা নহৰু পিঁয়াজ এইখিনিয়ে বজাৰ। পিঁয়াজ কিমান টকা কেজি? অ' পিঁয়াজৰ 70 কেজি হ'ল বোলে, খাবি আৰু পিঁয়াজ সৰহকৈ সৰহকৈ খাওঁ, কমাব লাগিব আকৌ পিঁয়াজ তেতিয়াহ'লে, এইখনে বজাৰ। আৰু বজাৰ এয়াই, কাইলৈ এই ভকতকেইজনক নিয়ম এটা আছে আৰু সেই নিয়মখিনি কৰিবৰ কাৰণে এয়া বজাৰ কৰি আনিলে, আৰু দেখিছে নহয় গৰম, ইমান গৰমো, বাই বাই, কাইলৈ লগ পাম দেই আপোনালোকক অন্য এটা নতুন দিনৰ সৈতে। আপোনালোকে মোৰ ভিডিঅ'বোৰ যদি চাইছে তেনেহ'লে মই আৰু কিনো ক'ম, সদায়ে কওঁ আৰু এই ছাবস্ক্ৰাইব কৰিব বুলি, ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পাইছে আপোনালোকে, আৰু কাইলৈ লগ পাম দেই, বাই বাই।